দেখিছো যে স্থানীয়ভাবে আলংকারিক মাছৰ ওপৰিও বিদেশী যিখিনি আলংকারিক মাছ আছে তেনেকে গোল্ডফিছ, এই গোল্ডফিছ প্ৰজননৰ ক্ষেত্ৰত আপুনি লাগি আছে, এই গোল্ডফিছ প্ৰজননৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা আপুনি কৰে বাৰু? মানে যেতিয়া মানে ইনজেকশ্যন মৰাৰ আগতে মতা মাইকীটো চিলেক্ট কৰিব লাগে, মতাটো আৰু মাইকীটো চিলেক্ট কৰিব লাগে। মতা মাইকীটো চিলেক্ট কৰাৰ আগতে মানে ৰেডি আছে নে নাই সেই বস্তুটো সদায় চাব লাগে। এই বস্তুটো মানে ধৰক মাইকীজনৰ কণী হৈছে নে নাই, মাইকীজনৰ কণী হৈছে নে নাই, মতাটো ৰেডি আছে নে নাই, হৈছে নে নাই, এইটো ৰেডি হৈছে নে নাই, সেই বস্তুখিনি পূৰা বঢ়িয়াকৈ চাব লাগে। তাৰপিছত তাৰপিছতে ইনজেকশ্যনটো মাৰিব লাগে। তাৰপিছত তাৰপিছত যেতিয়া কণীখিনি হ'ব সেইখিনি মানে জাবাৰটো আছে নহয়, ইনজেকশ্যন মৰাৰ আগতে এই বস্তুটো দিব লাগে। তাৰমানে কণীটো আঠাযুক্ত হয়, আঠাযুক্ত হয়, এইটো কণীটো ইয়াত লাগি ধৰে, ইয়াতে লাগি থাকিব। এইখিনি যিখিনিত লাগি থাকিব এইখিনি 100% ভিতৰত 95% কণী ভাল আহিব। তাৰমানে এফৰ ভিতৰত পূৰা 95% ভাল কণী আহে, আৰু যিটো ফাৰ্টিলাইজ কণী বুলি কয় নিষিক্ত কণী, সেই নিষিক্ত কণীখিনি তাৰপিছত তাৰপৰা পোৱালি হয়, তাৰপৰা পোৱালি হ'ব। এই যিটো পোনা যিটো স্পন হ'ব সেইখিনিৰ কাৰণে কি ব্যৱস্থা লয় আৰু? সেইখিনি আমি একুৰিয়ামত ৰাখোঁ। একুৰিয়ামত আপুনি দেখিব যে মাইক্ৰ'ৱান আছে আৰু এই পেৰামিচন আছে, সেই বস্তুটো আমি পোৱালি যেতিয়া মানে চুইমিং কৰিব পাৰে সেই বস্তুটো আমি খোৱা হয়। গতিকে আৰু তাৰ খাদ্যৰ কাৰণে যিখিনি পোনা হ'ব তাৰ খাদ্যৰ কাৰণে কি ব্যৱস্থা? প্ৰথম অৱস্থাত আমি হেৰি দিওঁ, পেৰামিচন দিওঁ, তাৰ নেক্সট অৱস্থাত হেৰি দিছিলোঁ, মাইক্ৰ'ৱান দিছিলোঁ, সেইটো মাছৰ ফিড হয়। কেইদিনমান এনেকৈ খুৱাই আৰু? এইদিন মাছটো অলপ যেতিয়া ডাঙৰ হ'ব তেতিয়া মাছটো আমি দেখিলে গম পাওঁ নহয়, এসপ্তাহমান মাইক্ৰ'ৱান আৰু হেৰিটো খুৱাব লাগে, পেৰামিচামটো খুৱাব লাগে। তাৰপিছত যিটো টিবি ফেক্স আছে টিবি ফেক্সটো তেতিয়া খুৱাব লাগে এসপ্তাহ পাছত। টিবি ফেক্সটো বা ব্লাডৰ্মটো আপোনালোকে খুৱাই আৰু? খুৱাই আছোঁ। আপুনি ধৰক এই স্থানীয় মাছ উৎপাদনৰ লগত জড়িত আছে, আলংকাৰিক মাছৰ লগত কিমান বছৰ আপোনাৰ ধৰক জড়িত আছে? মোৰ 7 বছৰ হৈছে। 7 বছৰ হৈছে। এনে কি কি মাছ আপুনি ধৰক প্ৰজননৰ কাৰণে ব্যৱহাৰ কৰিব? হয়, মই গোল্ডফিছ কৰোঁ, আপোনাৰ জেব্ৰা ডিনিও কৰোঁ, জেব্ৰা ফিছটো আপোনালোকে মই দেখাই দিম জেব্ৰা ফিছ কেনে কৰে। এইটো মাছটো প্ৰথম আপুনি এইটো নেটটোৰ ওপৰত ল'ব লাগিব, মানে লৈ পেলাই আপুনি মেল ফিমেল চিলেক্ট কৰি পেলাই ইয়াতে থৈ দিব লাগিব। তাৰপিছত নেক্সট দিনা মানে 24 আৱাৰ পিছত ইয়াতে খুনী দিব, খুনী দিয়াৰ পিছত আমি এই নেটখন ছেপাৰেট কৰি দিম, আৰু যোনটো মায়ক বাপেক আছে নহয় এই মায়ক বাপেকখন আমি বেলেগত থৈ দিম। তাৰপিছত আমি এখন 2 দিন বা 1 দিন পিছত মানে বেলেগ খাদ্য খুৱাই দিব লাগিব, খাদ্য বেলেগ খাদ্য প্ৰয়োজন হয়, তাৰমানে যিখিনি পোৱালি হ'ব তাৰ কাৰণে খাদ্য পেৰামিচিন খুৱাই দিব লাগিব প্ৰথম ষ্টাৰ্টিঙত। তাৰপিছত আমি মাইক্ৰ'ৱাম খুৱাই দিব লাগিব, তাৰপিছতহে আমি পেৰামিচিনটো আপোনালোকে ইয়াতে উৎপাদন কৰে? ইয়াতে কৰোঁ। কিহেৰে কৰে সেইটো? গাখীৰ দি, গাখীৰ দি কৰে, গাখীৰ আৰু পানী দি। আৰু তাৰপিছৰ ডাঙৰখিনি? ডাঙৰখিনিয়ে আমাৰ হেৰি আছে কেঁচু বা টিবি ফেক্স এইবিলাক খুৱাই পেলাই আমি ডাঙৰ কৰি দিব পাৰিম। আৰু এটা আপোনাক দেখাই দিম, এইটো 1 মাহ হৈছে, এইটো 1 মাহ হৈছে, 1 মাহ হৈছে। হয়, এনে বছৰৰ প্ৰতিটো সময়তে কৰিব পাৰে নেকি? কৰিব পাৰে, এইটো খালে খাদ্যটো আপুনি ভালকৈ খুৱাই দিব লাগিব। তাৰপিছত আপুনি সদায় কৰি দেখুৱাব পাৰে, মানে দুই দিন বা 3 দিন মূৰতে এইটো কৰি দেখুৱাব পাৰে, সেইটো কৰিব পাৰে। তাৰমানে বছৰেকত ধৰকচোন প্ৰতিটো গৰম দিনতো কৰিব পাৰে, আপুনি ঠাণ্ডা দিনতো কৰিব পাৰে। হয়, গতিকে উষ্ণতা বুলি কোনো কথা নাই আৰু? হয়, এনে কোনকেইটা মাছ কৰিবৰ কাৰণে সাধাৰণতে সহজ বা আমাৰ এণ্টাৰপ্ৰিনাৰখিনি কৰিব পাৰে বাৰু? আপুনি গোল্ডফিছ বা কোৱেকাৰ আপোনাক কি নাম আছিল জেব্ৰা ফিছ এইবিলাক আৰামছে কৰি দিব পাৰিম। আপুনি মানে বেলেগ ইমান কষ্টও কৰিব নালাগে, এনেকুৱা নেট এটা ল'বা, আপুনি এনেকুৱা নেটটো আপোনাক দেখাই দিম। এই নেট এইটো ডাঙৰৰ কাৰণে বনাইছোঁ মই, ফুটি মাছৰ কাৰণে বনাইছোঁ, কিন্তু এনেকুৱা জেব্ৰা ফিছৰ কাৰণে এনেকুৱা ফুটাটো মানে সৰু হ'ব লাগিব, নহ'লে খনিবিলাক মানে হেৰি মাছৰ লগত মানে গুচি যাব, মানে মাছটো মানে হেৰি হৈ যাব, মানে খনিটো বেয়া হৈ যাব। মানে যিমানে আমি ব্ৰিডিং কৰাৰ আগত এইটো ডাঙৰ মাছকেইটা ইয়াতে থাকিব লাগিব, মানে দলত খনিহে নামি যাব, ওপৰতকেইটা মানে যোনটো মেল ফিমেল আছে ন, মেল ফিমেলকেইটা ওপৰত থাকিব লাগিব, তেতিয়া মানে খনিটো নিজে নিজে দলত নামি থাকে, এইটো নেচাৰেল ব্ৰিডিং হয়। হয়, গতিকে আপোনালোকে নেচাৰেল ব্ৰিডিং কৰিয়ে ইয়াত কৰিব পাৰে আৰু? আৰু যিখিনি আমাৰ ধৰক এতিয়া ধৰক বেছি জেগা নাই ঘৰত, গতিকে তেওঁলোকে ঘৰতে এনেকুৱা ধৰণৰ এনেকুৱা সৰু চাইজত কৰি দিব পাৰে, আপুনি সৰু বাল্টিঙতো কৰি দিব পাৰে, এইকেইটা বাল্টিঙতো কৰিব পাৰে, কৰি দিব পাৰে। গতিকে ধৰক যে কিছুমানে কয় যে আমাৰ জেগা নাই বা টাউন চহৰত এনেকুৱা অৱস্থা নাই, তেওঁলোকেও ধৰক এনেকুৱা ধৰণৰ মাছৰ প্ৰজনন কৰিব পাৰে, কৰিব পাৰে। গতিকে এইবিলাক মাছৰতো চাহিদাও আছে নহয় জানো, একুৰিয়ামত চাহিদাও আছে, গতিকে কম পৰিসৰতে কৰিব পাৰে, মহিলাসকলেও কৰিব পাৰে, কষ্ট ইমান নাই এইকেইটা মাছ, আপুনি খালি মেল ফেমিলিটো চেলেক্ট কৰা, এনেকুৱা নেট এটা লৈ পেলাই বাল্টিঙৰ ওপৰত থৈ দিলে হ'ল, বা আপুনি কিবা বস্তু থাকিলে ৰছী ৰছীও বান্ধিব নালাগে, এনেকুৱা ছিষ্টেমতো কৰি দিব, এইটো পানী এনেকৈ থৈ দিলে নিজে নিজে ফাহি থাকিব পানীটো, তলত নামি নাযায়। গতিকে আমাৰ যিখিনি নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকক আপুনি এনে কি পৰামৰ্শ দিয়ে ধৰক আলংকাৰিক মাছৰ ব্ৰিডিঙৰ ক্ষেত্ৰত? এইকেইটা আপুনি মানে কষ্টও নাই বেছি, আৰু প্লাছ বেলেগতো যাব নালাগে, নিজে
পালথিনতো কৰিব পাৰে বা আপুনি সৰিয়া লৈ পেলাই সৰিয়াৰ ওপৰতো কৰিব পাৰে এইবিলাক আৰু বেছি পানীও প্ৰয়োজন নহয় নালাগে পানী ঠাইৰ প্ৰয়োজন নহয় এক বাল্টিন হলে এইটো কৰি দিব পাৰি মানে মাছটো বেছি কষ্ট নাই আৰু হয় ছাদৰ ওপৰতো কৰিব পাৰে